ओम शांति। आज मुरली तारीख 23 डिसेम्बर 2022। बाबा कैसे मर्मर सन्तान स्मृति बहार समय चकु मिली बहिबा क्यों तुम लोग खाते लौते चलते फुरुते पितार स्मृति थको लगे। प्रश्न उठी बाबा भगवानक विचार मनुष्य दुआरे दुआरे हाबाथुरी खाए क्यों कारण कि उत्तर दी बाबा क्यों मनुष्य भगवानक सर्वव्यापी बुली कोई बहुत हाबाथुरी खुआले जदि सर्वव्यापी तेन्ते कोर पड़ा पाव आको कह दिए परमात्मा तो नाम रूपर पड़ा ऊपराम जदि नाम रूपर पड़ा ऊपराम तेन्ते आको केने कोई पाव आरो विचार काक हाबाथुरी खाई फुरे तुम लोग सन्तानकर दिग्भ्रांत हो फुराटो एतिया बंद हो गल तुम लोग निश्चयतार कवा बाबा परम धाम आमार अर्थात सन्तानकर सहित एक कर्मेन्द्रिय वार्तालाप कर बाकी नाम रूपर पर ऊपराम बस्तु नाथे। ओम शांति। मर्मर सन्तानगल पितार स्मृति बहि आया कने और कले सको आत्मार पित निजर सतान आत्मा कले आत्मा कर्मेन्द्रिय शुनिले जे बाबा कि कले पित कले निजर पित स्मरण कराने पित स्मरण जानू चकु मुदिया है सन्ताने जैसे पित स्मरण करकु तो मिली थके उठोते बहुते चलोते फुरुते सन्तानकर पितार स्मृति थके चकु मुदार दरकार ना आत्म जाने जे मोर पित कर्मेन्द्रिय मोर सहित बार्तालाप कर पतित पुरनी सृष्टिक नतून सृष्टि कर तुलम धाम बुद्धित आसे चकुतो मेला आसे बाबा बार्तालाप कर तुम लोग सेया सलनी हो थाके एटा खरी लला एरिला आको अन्य एटा लला तेतिया नामो अन्य एटा हबो आत्मार नाम सलनी नहय पिता कय मयो आत्मा तुम लोग आत्मा मय परम धाम निवासी परमात्मा एबाबे सुप्रीम परमात्मा बुली कय सुप्रीम उच्चत करि उच्चक कुआ हय उच्च आत्माओ आछे तेने कय नीच आत्माओ आछे कोनोबा पुण्य आत्मा कोनोबा पाप आत्मा पिता कय मोर नाम सदाय एटाय शिव नाम तो निश्चय लगे नजना कारण कह दिए नाम रूपर पर ऊपराम किंतु नाम रूपर पर ऊपराम कोनो बस्तु थाकिबो नोवारे जेने कोई आकाश कोनो बस्तु तो नाय नहय शून्य शून्य तारो नाम तो आसे नहय आकाश अति सूक्ष्म तत्व बारो तातो कोई ऊपर देवता थाके सेयाओ शून्य आकाशत बहि आसे आको तातो कोई ऊपर आरो आकाश तातो आत्मासकलर बहल एइखन आकाशत स्थूल लोकत खेल है गति के निश्चय रश्मि लगे मूल बतन खेल न तक ब्रह्म तत्व बोली कह तक आत्मा निवास कर सैया हल उच्चतक उच्च लोक अर्थात सृष्टिर ता महला एने सगर तलत कोक आज पानी तलत आक धरणी आज जार ऊपर पानी थके गति केल लोक शब्द रहित छाय छवि और बाणी ए शिव बाबा बहि बुझा शिव बाबा चकु मुदि स्मरण कर लगे जान नागे अन्य लोक चकु क्या मुदे क्यों चकुए प्रतारणा कर मनुष्य निजे कह दिए परमात्मा नाम रूपर पर ऊपराम आको कह पाथर खिलगुटी सकोते आसे 24 अवतार लय का मास मास अवतार लय वास्तव सको मिसार उपरी मिसा ईश्वरक सर्वव्यापी कह कि गंडगोल कर दी भक्तिमार्ग हये ठेका खुंदा खुआर मार्ग रक्षा करक जैसे इं सत् क्या बाबा मैं आपना बहुत विचार बहुत ठेका खुंदा खाल कि आपना नपाल हेरो ठेका खुंदा खाला बाबा एय गम नपाओ एतिया पिता बुझा ज्ञाने सदगति है मनुष्य कुम्भ मेला ठेका खुंदा खाबले जाए जते पानी थको तल गई स्नान कर कुम्भ अर्थात संगम आसलते हल आत्मा और परमात्मार मेला किंतु भक्ति आको सगर और पानी मेला कर दिले देश देशान्तर मेला अनुष्ठित है सैया हल पानी स्नान कर मेला बहुते यही कथाबूरक मान्यता दिए किसुमान नामाने बहुते तो भक्ति और ज्ञान कोनोटुके नामाने भावे जे बस मनुष्य जन्म है आको मरे प्राकृतिक परिघटन है एने कनेक घरते स्त्री मत और पुरुष मत बेलेग हो जाए एगे पवित्रत मानव आनगे नामानी एम लोग श्रीमत पाई गायन आसे
শ্রীমদ ভগবান বচন। তেওঁর মতেরেই মনুষ্যর পৰা দেৱতা হৈ যায়, দেৱতা ধৰ্ম এতিয়া নাই, এতিয়া নাই, চীন হিচাপে চিত্ৰ আছে, যাৰ পৰা সিদ্ধ হয় যে আদি সনাতন দেৱী দেৱতা ধৰ্ম আছিল, তেওঁলোকে ৰাজত্ব কৰি গৈছে। আটাইতকৈ পুৰণি বস্তু হৈছে দেৱী দেৱতাসকলৰ। কৃষ্ণ প্ৰভু বুলি কয়, নহ'লে ক'ব ভগৱান শ্ৰীনাৰায়ণ। তোমালোকে জানা লক্ষ্মীনাৰায়ণৰ ৰাজ্য আছিল আৰু যাক বৈকুণ্ঠ বুলি কোৱা হয়। শ্ৰীকৃষ্ণ বৈকুণ্ঠৰ মালিক আছিল, সত্যযুগৰ ৰাজকুমাৰ আছিল, আকৌ সেইজন শ্ৰীকৃষ্ণই দাপৰত কেনেকৈ গ'ল, সেই নাম ৰূপতো আহিব নোৱাৰে। তেওঁ যি চৈতন্য ৰূপত আছিল, তেওঁৰ এই জড় চিত্ৰ ইয়াত আছে, কিন্তু সেই আত্মাটি ক'লৈ গ'ল এয়া কোনেও নাজানে। পিতাই কয়, আত্মাটিয়ে 84 জন্মলৈ এতিয়া ইয়াত ভূমিকা পালন কৰি আছে, ভিন্ন নাম ৰূপ দেহ কালত ভূমিকা পালন কৰি আহিছে। আত্মাইহে কয়, মই এটা কৰি এৰি অন্য এটা লওঁ, নাম ৰূপ দেহ কাল মিত্ৰ সমূহ। তোমালোকে জানা এতিয়া আমি পঢ়ি আছোঁ, আকৌ আমিয়ে দেৱী দেৱতা হ'মগৈ। সূৰ্যবংশে 8 জন্ম লওঁ, এটা কৰি এৰি আন এটা লওঁ, সেয়া গৰ্ভকাৰাগাৰ নহয়, গৰ্ভমহল হ'ব। ইয়াত গৰ্ভকাৰাগাৰত বহুত শাস্তি ভোগ কৰে, দুখ হয়, তেতিয়া কয় বছ এতিয়া বাহিৰলৈ উলিয়াওক, মই আকৌ পাপ নকৰোঁ। কিন্তু বাহিৰত মায়া ৰাজত্ব হাৰ হোৱাৰ কাৰণে পুনৰাই পাপ কৰিবলৈ লাগি যায়, তাত গৰ্ভমহলত আৰামত থাকে। সেয়েহে পিতাই কয়, সকলো বেদশাস্ত্ৰ আদিৰ সাৰ মই তোমালোকক বুজাই, বাৰু বাবাই কুম্ভমেলাৰ ওপৰত বুজাব, য'ত বহুত স্নান কৰিবলৈ যাব, বহুত সমাগম হ'ব। এলাহাবাদত ত্ৰিবেণীত মেলা অনুষ্ঠিত হয়, এতিয়া সেয়া কোনো সংগমটো নহয়, সংগম হ'ব লাগে পানী সাগৰ আৰু নদীৰ, ইয়াতো নদীবোৰৰ সংগম। দুখন নদী মিলিত হয়, তেওঁলোকে আকৌ কৈ দিয়ে তৃতীয়খন নদী গুপ্ত, এতিয়া গুপ্ত নদী একো নাথাকে, হয়ে দুখন নদী, দেখিবলৈও দুখনেই পোৱা যায়, এখন এখনৰ পানী চাফা হ'ল, তাত সাগৰ আৰু ব্ৰহ্মপুত্ৰ মিলিত হয়, নাৱত বহি সিপাৰলৈ যায়, তাত মেলা অনুষ্ঠিত হয়, ইমান পৰিশ্ৰম কৰে। অমৰনাথত তীৰ্থযাত্ৰা কৰিবলৈ যায়, তাতো শিৱলিংগৰ মূৰ্তি আছে, সেয়া ঘৰতো ৰাখিব পাৰে, আকৌ তালৈ যোৱা দৰকাৰ নাই, এয়াও ঠেকা খন্দা খোৱাটো ড্ৰামাত নিৰ্ধাৰিত হৈ আছে। ত্ৰিবেণীলৈ যায় ভাবে সেয়া পতিত পাবনি, কিছুমানে এইটোও গম নাপায় যে নদীবোৰ ক'ৰ পৰা উৎপত্তি হয়, পাহাৰৰ পৰা উৎপত্তি হয়, কিন্তু পানীটো সাগৰৰ পৰা আহে, মেঘে বৰষুণ দিয়ে তেতিয়া উচ্চ পাহাৰ হোৱাৰ কাৰণে বৰফ হৈ যায়, আকৌ ৰদ পৰিলে তেতিয়া যেতিয়া বৰফ গ'লে তেতিয়া পানী একত্ৰিত হৈ নদীবোৰলৈ আহে। এতিয়া বিচাৰ কৰা হয় যে পতিত পাৱন পৰমপিতা পৰমাত্মা জ্ঞানৰ সাগৰ নে জ্ঞান নদীবোৰ, নতুবা পানীৰ সাগৰ আৰু নদী, বহুত অন্ধকাৰৰ ঠেকাখন্দা খাই থাকে। এতিয়া তেওঁলোকক কেনেকৈ কোৱা যায় যে এয়া পতিত পাৱনি নহয়, এয়াতো বৰষুণৰ পানী, সাগৰৰ পৰা পানী শুহি লয়, পানীটো পতিত পাৱন হ'ব নোৱাৰে। গায়নো কৰে পতিত পাৱন সীতাৰাম, হে পতিত পাৱন আহক, আত্মাসকলে কয় হে পতিতসকলক পাৱন কৰোঁতা বাবা দয়া কৰক। পিতাই বুজায় এই ভক্তিত ঠেকা খুন্দা খাই কোনো পাৱন নহয়, এই নদীবিলাকতো অনাদি আছেই, পানী হ'ল পান কৰিবলৈ আৰু খেতি কৰিবলৈ, পানীয়ে কেনেকৈ পাৱন কৰিব। এতিয়া এইটো তোমালোকৰ অন্তিম জন্ম, মই তোমালোকক পাৱন কৰি তুলিবলৈ আহোঁ। সত্যযুগ পাৱন সৃষ্টি আছিল, এতিয়া হ'ল পতিত সৃষ্টি, যি পাৱন আছিল তেওঁই 84 জন্মলৈ পতিত হ'ল, সেইবাবে আকৌ পাৱন হ'বলৈ পিতাক আহ্বান কৰে। আধাকল্পৰ পৰা অৱৰোহণ কলা হৈ আহিছে, ভাৰত সত্যযুগত বহুত সুখী আছিল, পাৱন আছিল, এতিয়া দুখী, কিয়নো পতিত সেইবাবে আহ্বান কৰে। সেই বৈশ্যৰ পিতা আকৌ কৈ দিয়ে যে তেওঁৰ নাম ৰূপ নাই, তেন্তে আহ্বান কাক কৰে, সেইটোও বুজি নাপায়। যেনেকৈ কয় আত্মা তৰা সদৃশ, জিলিকি থাকে আচৰিত তৰা, আত্মা একেবাৰে সূক্ষ্ম বিন্দু সদৃশ, তিলকো ইয়াত ভ্ৰুকুটিৰ মধ্যত লগায় আৰু কয় ভ্ৰুকুটিৰ মাজত জিলিকা আচৰিত তৰা, গতিকে ইমান সূক্ষ্ম বিন্দু আত্মা আছে, সেয়া কেতিয়াও নোহোৱা হ'ব নোৱাৰে, এই গোটেই নাটকখন অবিনাশী, চক্ৰ ঘূৰি থাকে, এনেকুৱা নহয় যে সৃষ্টি একে স্থানতে ৰৈ থিয় হৈ আছে। আদি সনাতন দেৱী দেৱতা ধৰ্ম যি প্ৰথমে আছিল সেয়া এতিয়া নাই, নিশ্চয় যেতিয়া নাথাকিব তেতিয়াহে মই আহিম, মই আহি পুনৰাই দেৱী দেৱতা ধৰ্ম প্ৰতিষ্ঠা কৰোঁ, গতিকে চক্ৰ ঘূৰে। বুৰঞ্জী ভূগোল পুনৰাই পুনৰাবৃত্তি হয়। সত্যযুগত সূৰ্যবংশী ৰাজ্য আছিল, ত্ৰেতাত চন্দ্ৰবংশী, এতিয়া আকৌ
তোমালোকে 84 জন্মর বিষয়ে গম পাইছা নহয়? কেনেকৈ আমি আরোহণ কলত আহোঁ? পিতায় সকলো সন্তানক পতীতৰ পৰা পাবন হোৱাৰ মাক দৰ্শন কৰায়। এনেকৈ নকয় যে চকু মুদি মোক স্মৰণ কৰা, যাওঁতে খাওঁতে বহুতে চলোতে মোক স্মৰণ কৰিব লাগে। চকু মুদি ভোজন খাব জানো, মাখি পেটলৈ গুচি যাওঁ। তোমালোক সন্তানসকলৰ আত্মাই জানে যে বাবাই আমাক পঢ়াই আছে। পিতাই কয়, সন্তানসকল মোক স্মৰণ কৰা, তেতিয়া তোমালোক পাবন হ'বা। যিমানে যিমান সময় যাত্ৰাত থাকে তেতিয়া মনুষ্য পবিত্ৰ হৈ থাকে, উভতি আহি ঘৰত আকৌ পতিত হৈ যায়। তোমালোকলৈ যাব লাগে, সেয়েহে মোক স্মৰণ কৰা। আত্মা পবিত্ৰ হ'লে তোমালোকে উৰিব পাৰিবা, অন্তিমৰ স্থিতি অনুসৰিয়ে গতি হ'ব। পিতাৰ শ্ৰীমতেৰেহে সদগতি পোৱা যায়। শ্ৰীমতে ক'ব যে আত্মাসকল মামে কম, কেৱল মোক পৰমাত্মাক স্মৰণ কৰা, তেতিয়া খাদ আঁতৰি যাব আৰু তোমালোক মুক্তিধামলৈ গুচি যাবা, আকৌ জীৱনমুক্তিত আহিবা। এই চক্ৰক বুজিলে তোমালোক চক্ৰৱৰ্তী ৰজা হ'বগৈ। সত্যযুগ ত্ৰেতাত তোমালোক পাবন আছিলা, আকৌ পিতাইটো সুধিব নহয় যে তোমালোকক পতীত কোনে কৰিলে। এয়াও এতিয়া তোমালোক সন্তানসকলে বুজি পোৱা যে যেতিয়াৰ পৰা ৰাৱণ ৰাজ্য আৰম্ভ হয় তেতিয়া পতীত হৈ যায়, আধাকল্পৰ পাছত পুৰণি সৃষ্টি হৈ যায়। আকৌ তোমালোকে সুখটো নতুন সৃষ্টিত পাব লাগে, সুখটো নতুন সৃষ্টি পাব লাগে, সেয়া মইহে আহি দিওঁ। মই তোমালোকক পাবন কৰি তোলোঁ, ৰাৱণে তোমালোকক পতীত কৰি দিয়ে। মই উত্তৰাধিকাৰ দিওঁ, ৰাৱণে অভিশাপ দিয়ে। এয়া হৈছে খেল, ৰাৱণে তোমালোকৰ ঘূৰ শত্ৰু। ৰাৱণৰ প্ৰতিকৃতিক আজি জ্বলায়, কেতিয়াবা জানো শিৱৰ চিত্ৰ প্ৰতিমা জ্বলোৱা দেখিছা? নাই, শিৱটো হ'ল নিৰাকাৰ, ৰাম সুখ দেউতা, তেওঁক কেনেকৈ জ্বলাব? ৰাৱণ ৰাজ্য আছিল নেকি? ৰাম ৰাজ্য হয় নাই? এই সকলোবোৰ বুজাবলগীয়া কথা। ৰাৱণ ৰাজ্য কেতিয়াৰ পৰা আৰম্ভ হ'ল এইটো বাবা এইটো কোনেও গম নাপায়। আধাকল্পৰ পৰা আৰম্ভ হয়। তোমালোকে সকলো দ্ৰুপদীয়ে আহ্বান কৰা, বাবা আমাক ৰক্ষা কৰক। আৰু তোমালোকে ক'বা আমি পতীত হ'বই নিবিচাৰোঁ, সাহস লাগে, নষ্টমোহা হ'ব লাগে। মই তেতিয়াহে শৰণ দিম যেতিয়া নষ্টমোহা হ'বা। মোৰতো একমাত্ৰ শিৱ বাবা, অন্য কোনো নাই। স্বামী সতী সন্ততি স্মৃতিত থাকিলে উত্তৰাধিকাৰ পাব নোৱাৰিবা। গৃহস্থালীত থাকি পিতা স্মৰণ কৰা ভাল হ'ল। আজিকালি অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বা দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলৰ আত্মিক পিতাক নমস্কাৰ, নমস্কাৰ, নমস্কাৰ। ধাৰণাভাৱে মুখ্য সাৰ এক নম্বৰ, শ্ৰীমতত সকলোকে পাবন কৰি তোলাৰ মাৰ্গদৰ্শন কৰিব লাগে, পতীত পাবন। দুই নম্বৰ, পিতাৰ পৰা উত্তৰাধিকাৰ ল'বলৈ বা পিতাৰ শৰণত আহিবলৈ সম্পূৰ্ণ নষ্টমোহা হ'ব লাগে, চকু মেলি পিতাক স্মৰণ কৰাৰ অভ্যাস কৰিব লাগে। বৰদান, সৰ্বশক্তিক সময়ত আদেশ অনুসৰি কাৰ্যত প্ৰয়োগ কৰোঁতা মাষ্টৰ সৰ্বশক্তিমান ভৱ। সৰ্বশক্তিক সময়ত আদেশ অনুসৰি কাৰ্যত প্ৰয়োগ কৰোঁতা মাষ্টৰ সৰ্বশক্তিমান ভৱ। মাষ্টাৰৰ অৰ্থ হৈছে প্ৰতিটো শক্তিক যি সময়ত আহ্বান কৰা সেই শক্তিক বাস্তৱিক স্বৰূপত অনুভৱ হওক। যি সময়ত যিটো শক্তিৰ আৱশ্যকতা হয় সেই সময়ত সেই শক্তি যাতে সহযোগী হয়। শক্তিক আদেশ দিলা আৰু হাজিৰ হৈ গ'ল, এনেকুৱাও নহয় যে আদেশ দিলা সহন শক্তিক আৰু আহি গ'ল আহিব সন্মুখীন হোৱাৰ শক্তি, তেতিয়া তেওঁক মাষ্টৰ সৰ্বশক্তিমান বুলি কোৱা নহ'ব। যেনেকৈ শৰীৰৰ শক্তিবোৰ আদেশ অনুসৰি চলে, তেনেকৈ সূক্ষ্ম শক্তিবোৰেও যাতে আদেশ অনুসৰি কাৰ্য কৰে, এক ছেকেণ্ডৰো যাতে পাৰ্থক্য নহয়। শ্লোগান, প্ৰসন্নতাৰ আধাৰ হৈছে সন্তুষ্টতাৰ শক্তি। প্ৰসন্নতাৰ আধাৰ হৈছে সন্তুষ্টতাৰ পি। ঔম শান্তি।